হ্যালো বন্ধু, কেন আছে? নিশ্চয় ভালে আছে। মই প্ৰয়াগ জয় কৈছোঁ। আপোনাক স্বাগতম জনাইছোঁ মই এটা নতুন স্পৰ্ট অফ ভিডিঅ'লৈ। আমাৰ যোৱাবাৰ সাঁথৰটো আছিল এনেকুৱা কি বস্তু আছে যি খেতিত থাকিলে সেউজীয়া হৈ থাকে, বজাৰত বেচিলে ক'লা হয় আৰু ঘৰলৈ আনিলে ৰঙা হয়। আৰু আমাৰ এই সাঁথৰটো শুদ্ধটো আছিল চাহপাত। আৰু আমাৰ এই সাঁথৰটো শুদ্ধটো অতি বিজয় হিচাপে লাভ কৰিছে মিষ্টাৰ দীপজ্যোতি দত্ত। স্বাগতম জনাইছোঁ দীপজ্যোতি। আৰু আপুনি যদি আমাৰ ভিডিঅ'ত আহিব বিচাৰে তেনেহ'লে ভিডিঅ'টো শেষত হাতৰ থাকিব, হাতৰটো শুদ্ধ যদি লাভ কৰে আমাৰ ভিডিঅ'ৰ চাম। তেতিয়া ল'ব লগা আজি ভিডিঅ'টো বন্ধুসকল, কাৰোবাক চকুত যদি কাপোৰ এখন বান্ধি এটা ৰাস্তাত পোনে পোনে যাবলৈ দিয়া হয়, তেনেহ'লে সি পোনে পোনে যাব নোৱাৰে। মানে সি বেকা বেকিকে যাব, নতুবা কেতিয়াবা এনেকুৱা হ'ব সি ঘূৰি আকৌ একে জেগাতে ওলাব, য'ত ত'ত যাব, মানে পোনে পোনে যাব নোৱাৰে। বা আমি যেতিয়া টেকেলি ভঙা খেল খেলোঁ তেতিয়া আমি টেকেলি ভাঙিব নোৱাৰোঁ, আমি বেলেগ জেগাত গুচি যাওঁ বা ঘূৰি আহি আকৌ কেতিয়াবা একে জেগাতে ওলাওঁ, তাৰ ৰাউণ্ড চাৰ্কুল হয়। মানে কেতিয়াবা এনেকুৱা হয় কি হিচাপ খোজটো হিচাপ কিমান খোজ গ'লে টেকেলিটো ভাঙিব পাৰে সেইটো হিচাপ কৰা পাছতো আমি ভাঙিব নোৱাৰোঁ। এইটো কি হয় জানেনে? বোলক আজি ইয়াৰ ফাদিল কৰোঁ। মানে আমাৰ শৰীৰৰ সোঁ আৰু বাওঁ দুইফালৰ ওজন একে সমান নহয়। আৰু আমাৰ বাওঁফালে থকা যোনটো আমাৰ কলিজা আৰু সোঁফালে থকা যোনটো লিভাৰ, সেইটো আৰু মানে অসমান ওজন সমান নহয়। তাৰোপৰিও আমাৰ বডিত থকা যোনটো আমাৰ জকা, সেই জকাটো আমাৰ মানে সমান নহয়। আমাৰ সোঁফালে থকা ভৰি বা হাত বা বাকী অংগ প্ৰত্যংগবিলাকৰ ৱেইটটো বাওঁফালৰ তুলনাত অলপ বেছি, যাৰ ফলত এটা ছাইডে টানি লৈ ফুৰে আৰু এটা ছাইডে টানি লৈ যায়। আৰু কিছুমানে যে মানে চাৰ্কুল হৈ এটা ৰাউণ্ডত য'ৰ পৰা ষ্টাৰ্ট কৰে আকৌ চাৰ্কুল হৈ এটা জেগাত ৰখি যায়, তো সেইটো মেইন কাৰণ হ'ল এটা ছাইডে ৱেইটটো বেছি থাকে কাৰণে তো টানি লৈ আগৰ জেগাত ৰখাই দিয়ে। আৰু আমাৰ এই সোঁ আৰু বাওঁ দুয়োটা ছাইডৰ ওজন একে নোহোৱাৰ বাবে আমি পোনে পোনে খোজকাঢ়িব নোৱাৰোঁ আৰু পোনে পোনে যাব নোৱাৰোঁ। এইটোৱে আছিলে এটা সৰু ভিডিঅ'। আহক আপোনালোকে ভিডিঅ'টো ভাল পালে। আৰু আজি আপোনালোকৰ বাবে সাঁথৰটো হ'ল নাকত উঠি যাওঁ আৰু কাণত বহি তোমাক পঢ়াওঁ। এজনে কমেণ্ট কৰি জনাওক আৰু বিজয় হ'লে আহক আমাৰ ভিডিঅ' স্থান। আৰু তেতিয়ালৈকে বাই বাই।